हेलो বন্ধুবান্ধৱীসকল নমস্কাৰ। আজি আকৌ নতুন এটা ব্লগ লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আকৌ নতুন ভিডিঅ'টো এনেকুৱা নহ'ব, আজি মই যাম টিলিঙা মন্দিৰ। টিলিঙা মন্দিৰত মানে ভাতি এজনে টিলিঙা মন্দিৰ দেখা নাই বুলি, তাকে দেখাবলৈ ওলাইছোঁ। মই ৰেডি হৈ গ'লোঁ, তাৰপাছত এতিয়া আমি যাম আৰু দুয়ে। তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থাকিব লাষ্টলৈকে টিলিঙা মন্দিৰ, যিবিলাক নাই দেখা আপোনালোকক দেখাই আছোঁ আজি ব্লগ। তো মানে আমাৰ এল পি স্কুলটো সৰুতে পঢ়িছিলোঁ, এই এল পি স্কুলৰ পৰা মই পঢ়া এখন আপোনাক দেখালোঁ। আমি আহি আহি দেওহাল টি ষ্টেট পালোঁ। ইয়াত দেখিছেনে পানী টেংকীবিলাক ৰাখি থৈছে, মানে কাম কৰা মানুহবিলাকক পানী দিবলৈ আহে টেংকাৰ। এয়া লৈ আহিছে চাহপানী, এয়া তেনেকৈ লৈ আহে গিলানত, মানে পানীও দিয়ে চাহো দিয়ে তেনেকৈ কাম কৰা মানুহবিলাক। ইয়াৰ আগত দেখিছে আপোনালোকে লৈ গৈছে এওঁ কান্ধত। এই দেখিছে কি ধুনীয়া এটা সুন্দৰ পৰিৱেশ বাগানৰ মাজত। ইয়াত দৰৱ মাৰিছে এইবিলাক ল'ৰা, মানুহবিলাকে দৰৱ দি আছে, কাম কৰি আছে, চাহ দিয়ে চাহ দিছে, গৈ পানী দিয়ে পানী দিছে। একেবাৰে এটা সুন্দৰ পৰিৱেশ, মানে একেবাৰে মনোমোহা দৃশ্য আৰু এইবিলাক। ট্ৰেক্টৰত মানে এইবোৰ ট্ৰেক্টৰ নহয়, ট্ৰেক্টৰবিলাকত মানে চাহ বেগবিলাক এনেকৈ লৈ যায়, পাত ভৰা বেগবিলাক লৈ ফেক্টৰীলৈ লৈ যায় আৰু এনেকুৱা ধৰণৰ ট্ৰেক্টৰত নিবলৈ আহে, চাহপাত নিবৰ কাৰণে আহে। এইটো হ'ল চাহ ফেক্টৰী, ইয়াত ফেক্টৰীত কাম চলি আছে আৰু। এইটো বেলেগ এটা ভিডিঅ' বনাম, তেতিয়া আপোনালোকক দেখাম চাহপাতৰ কেনেকৈ কি হয় কিনে ফেক্টৰীত। এইটো ৰাস্তাতে পাই যায় কাৰণে অকণমান দেখাই দিলোঁ এনেকৈ। আহি আহি পালোহি, ইয়াৰ দেখিছেনে কাষত এইবিলাক দোকান, ইয়াৰ পৰা মানে পূজা কৰা বস্তু আপোনালোকে লৈ ল'ব পাৰে। গোটেই বস্তু ইয়াতে পোৱা যাব, আপোনালোকে যি মানে পূজা সামগ্ৰী মানে গোটেইবিলাক এই দোকানতে পাব, বেলেগত যাব প্ৰয়োজন নাই। ইয়াতে চব দোকান লাগি আছে, ইয়াৰ পৰা কিনি আপোনালোকে মন্দিৰলৈ যাব পাৰে। ইয়াৰ পালোহি, এতিয়া দেখিছেনে এইবিলাক টিলিঙাবিলাক এনে ওলমাই ৰাখিছে। বাইকখন ইয়াতে ৰাখি ললোঁ। হাই হেল্ল' নমস্কাৰ, মই ইণ্টাৰ মোৰ ইউটিউব চেনেল ইণ্টু ড্ৰিমছ ব্লগ আকৌ আপোনালোকক আজি দেখাইছোঁ এই টিলিঙা মন্দিৰ। বহুত দিনৰ মূৰত আহিছোঁ দেই, ঘৰৰ ওচৰতে থাকি নাহোঁৱে। ইয়াৰ পৰা আমাৰ ঘৰ বেছি দূৰ নহয় বা, হ'লেও অহা নহয় প্ৰায়। এই ৰাস্তাটো আপোনালোকে দেখিছে, এইটো ব্যস্ত পথ। এইটো মানে এইফালেদি আহে তিনিচুকীয়াৰ পৰা, আৰু এইফালেদি চিধা যাবগৈ কৈ এইফালে চিধা যাব দুলীয়াজান। এই ৰাস্তা আপোনালোকে দেখিছেনে, এই চিধা আপোনালোকে যাব লাগিব। এইফালে চিধা গ'লে দুলীয়াজান পাব, দুলীয়াজান নাহকটীয়া নামবোৰ এইটো ৰাস্তাত যাব পাৰে। গেটত পোনে সোমাই যোৱাৰ লগে লগে এইটো পাব আপোনালোকে টিলিঙা। এইটো টিলিঙা এটা বান্ধি ৰাখিছে এনেকৈ, বহুত ডাঙৰ টিলিঙা। তাৰপাছত ইয়াত আছে এইফালে এটা আছে শংখ, শংখ বনাই থোৱা আছে এইটো, এইটো এটা শংখ। ইয়াত লিখা আছে পুৱা 7টা বজাৰ পৰা সন্ধিয়া 7টা বজালৈকে মানে খোলা থাকে। তাৰপৰা এইফালে এটা আছে,
এইফালে এইটো আপোনালোকে দেখিবলৈ এইটো শংখ, ইয়াত এটা শংখ এনেকৈ বনাই ৰাখিছে। এইখন গেটখন, তাৰপাছত ইয়াৰ পৰা আৰম্ভ কৰি আপোনালোকে দেখাবলৈ এইটো মন্দিৰটো, টিলিঙা মন্দিৰ। ইয়াৰ ওপৰত আপোনালোকে দেখিছে চাৰিটা টিলিঙা ইয়াত বনাই থোৱা আছে, টিলিঙা মানে বনাই থোৱা আছে। ইয়াৰ পৰা মন্দিৰ দৃশ্যটো ইয়াৰ চাৰিওফালে আপোনালোকে দেখিছে টিলিঙা একেবাৰে ভৰি আছে আৰু। এই ইয়াত এইখিনি দমখুৱাই ৰাখিছে, চাবলৈ জেগা নাইকিয়া হৈ গৈছে আৰু টিলিঙা। তাৰপৰা মানুহৰ মানে বহুত বিশ্বাস ইয়াত টিলিঙা বান্ধিলে বোলে মনৰ আশা পূৰ হয়। আপোনালোকে গানটো শুনিছেই, তিনিচুকীয়া টিলিঙা মন্দিৰ, ঠাইৰ নাম হ'ল বৰদেৱী বিচাৰী প্ৰবাহ, মনৰ মানুহ জ্বলালে চাকি গজি। ইয়াত ইয়াত চাকি গজি জ্বলালে মানে মনৰ মানুহ আপোনালোকে পাব আৰু, এইটো এটা বিশ্বাস আৰু। বৰষুণ যাক দবা দব দি আছে আৰু দেই, নেয়াই হ'ল বৰ আহি আছোঁ এতিয়া আমি দলৈ। চাওক টিলিঙা, এইবিলাক ডাঙৰ ডাঙৰ টিলিঙা। এইবিলাক একদম কাষে কাষে এনেকৈ লোহাৰ ৰেলিং বান্ধি দিছিলে। এইবিলাক টিলিঙাবিলাক দেখিছেনে, পুৰা টিলিঙা টিলিঙা। আৰু পিছফালে এইবিলাক টিলিঙা ডুম খাই আছে পুৰা পুৰা, এইবিলাক টিলিঙাই হয়। বৰষুণ দি আছে বাৰু। ইয়াত দেখিছেনে এওঁলোকে আহি মানে চাকি জ্বলাইছে, আৰু ইয়াত দুলগুলি সূতা বান্ধি থৈছেনে, তিনিপাক সূতা বান্ধিব লাগে বোলে, মনত যিটো আশা ভাবি আহে সেই কথাটো ভাবি পেলাই তিনিপাক ৰছীডাল মেৰিয়াই পিনে বান্ধিব লাগে বোলে সূতাটো, তেতিয়া মনৰ আশাবোৰ বোলে পূৰণ হয়। হাজাৰ হাজাৰ টিলিঙাবিলাক একেবাৰে ওলমা হোৱাৰ কাৰণে জেগা নাইকিয়া হৈছে। ইয়াৰ ওপৰত ডাল লোহাৰ ৰেলিং দি দিছে। আগতে ইয়াত গছ এজোপা আছিলে, ডাঙৰ গছ, মানে গছজোপা মৰি গ'ল আৰু। এইজোপাজোপা আছে বাৰু, বাকী এডোখৰ আধা ইয়াৰ মৰি গ'ল। এতিয়া এনেকৈ ওলমাই ওলমাই ৰাখিছে, ইয়াত ৰাখিছে না পুৰা টিলিঙাই ভৰি আছে গোটেই ইয়াত। তাত আকৌ মানুহে সূতাও বান্ধে, এইবিলাক বান্ধি বান্ধি এইটো এনেকুৱা কৰি দিছে। টিলিঙা আৰু ছাইডৰ ফালেও আছে বান্ধি থম, আপোনালোক দেখাই আছে বাৰু। এইজোপা গছজোপা
এনেকুৱা দেখিছে মোৰ পিছফালে এনেকে জ্বলাই আছে বা এনেকে আৰু এইফালে পিছফালে পুৰা চিলিঙাবিলাক এনেকৈ বান্ধি থোৱা আছে ওলোমাই লগত বৰষুণবিলাক মানে একেবাৰে নেয়া নেপেৰাকৈ দেৰি আছে সেইটো কাৰণে মানে এতিয়া আহি দিলোঁ আৰু দেই ভিডিঅ'টো যিমানখিনি পাওঁ সেইখিনি অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ মানে চিলিঙা মন্দিৰটো যদি আপোনালোকে ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেখিছেনে গাড়ী ঘূৰি লাগিছে এতিয়া মোৰ পিছফালে ঘূৰি আছে খলি অহা নাই খলি অহা নাই ঘূৰি আছে অকণমান দেখাবলৈ অকণমান লাজ কৰিছে বাৰু দেখা লাজ হ'ব তেতিয়াহ'লে ভিডিঅ'টো ইমানটা আজি সামৰণি মাৰিলোঁ থেংক ইউ ধন্যবাদ আপোনালোকে মৰমে দি যাব।